মাননীয় প্রধানমন্ত্রী মহাশয়, মোৰ নাম মন্নত বাজুৱা। মই সেইণ্ট জোসেফ সিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ ছাত্রী। আপোনাক মোৰ প্ৰশ্ন হৈছে, মই যেতিয়া আপোনাক মোৰ প্ৰশ্ন হৈছে, মই নিজকে যেতিয়া আপোনাৰ দৰে এক সন্মানীয় স্থানত কল্পনা কৰোঁ, যিখন দেশ ইমান বৃহৎ সংখ্যক লোকৰ আৱাসস্থল আৰু য'ত নিজৰ মতামত দিয়া অগণন লোক আছে, এনে লোকো আছে যিয়ে আপোনাৰ বিষয়ে নেতিবাচক মন্তব্য কৰে। তেনে কথাই আপোনাক প্ৰভাৱিত কৰেনে বাৰু? যদি কৰে, তেন্তে আপুনি কেনেকৈ আত্মসন্দেহৰ ভাৱনাৰ পৰা ওলাই আহিবলৈ সক্ষম হয়? মই এই সম্পৰ্কে আপোনাৰ মাৰ্গদৰ্শন বিচাৰোঁ। ধন্যবাদ মহাশয়। ধন্যবাদ মন্নত। মাননীয় প্ৰধানমন্ত্ৰী মহাশয়, অষ্টমীসেন দক্ষিণ ছিকিমত বাস কৰে, যিখন ৰাজ্য চাহ বাগিচাৰ অপৰূপ সৌন্দৰ্য আৰু শান্ত অবিচলিত বৰফেৰে আবৃত পৰিষ্কাৰ হিমালয়ৰ বাবে বিখ্যাত। তেওঁ একেধৰণৰ বিষয়ত আপোনাৰ পৰামৰ্শৰ বাবে অনুৰোধ জনাইছে। অষ্টমী, অনুগ্ৰহ কৰি আপোনাৰ প্ৰশ্ন সোধক। নমস্কাৰ মাননীয় প্ৰধানমন্ত্ৰী মহাশয়, মোৰ নাম অষ্টমী সেন। মই দক্ষিণ ছিকিমৰ ৰংগীত নগৰৰ DAV পাব্লিক স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰী। আপোনাক মোৰ প্ৰশ্ন হ'ল, যেতিয়া বিৰোধী আৰু সংবাদ মাধ্যমে আপোনাক সমালোচনা কৰে, তেতিয়া তাৰ মোকাবিলা কিদৰে কৰে? মই দেখোন মোৰ পিতৃ মাতৃৰ অভিযোগ বা হতাশাজনক কথাকে সহ্য কৰিব নোৱাৰোঁ। অনুগ্ৰহ কৰি মোক মাৰ্গদৰ্শন কৰক। ধন্যবাদ। ধন্যবাদ অষ্টমী। মাননীয় প্ৰধানমন্ত্ৰী মহাশয়, ৰাষ্ট্ৰপিতা মহাত্মা গান্ধী, চৰ্দাৰ পেটেল আৰু স্বামী দয়ানন্দ সৰস্বতীৰ দৰে মহান ব্যক্তিত্বৰ জন্মস্থান গুজৰাটৰ কুমকুম প্ৰতাপভাই সোলাংকি আভাসী মাধ্যমেৰে আমাৰ সৈতে জড়িত হৈছে আৰু একেধৰণৰ দ্বিধাত আছে। কুমকুমে আপোনাৰ পৰা মাৰ্গদৰ্শন বিচাৰিছে। মাননীয় প্ৰধানমন্ত্ৰী ছাৰ, মোৰ নাম সোলাংকি কুমকুম। মই গুজৰাটৰ আহমেদাবাদৰ দ্বাদশ শ্ৰেণীৰ শ্ৰী হাদালাবাই হাইস্কুলৰ ছাত্ৰী। মোৰ প্ৰশ্ন হৈছে যে আপুনি ইমান ডাঙৰ গণতান্ত্ৰিক দেশৰ প্ৰধানমন্ত্ৰী, যিয়ে বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগে, আপুনি এই প্ৰত্যাহ্বানবোৰৰ সৈতে কেনেদৰে যুঁজে? অনুগ্ৰহ কৰি মোক এই বিষয়ে মাৰ্গদৰ্শন কৰকচোন। ধন্যবাদ। ধন্যবাদ কুমকুম। মাননীয় প্ৰধানমন্ত্ৰী মহাশয়, আকাশ দাৰিৰাই ভাৰতৰ ছিলিকন ভেলী বেংগালুৰুত বাস কৰে, যি ঐতিহ্য আৰু আধুনিকতা উভয় কাৰ্যকলাপৰ আধিক্যৰ এক সুন্দৰ দুৱাৰমুখ হিচাপে পৰিচিত। তেওঁ প্ৰশ্নৰ জৰিয়তে তেওঁৰ মনত কিছুদিন ধৰি উদয় হৈ থকা কিছু বিষয়ৰ ওপৰত আপোনাৰ পৰামৰ্শ বিচাৰিছে। আকাশ, অনুগ্ৰহ কৰি আপোনাৰ প্ৰশ্ন সোধক। নমস্কাৰ মোদীজী, মই আকাশ দাৰিৰা বাংগালোৰৰ হোৱাইল ফিল্ড গ্ল'বেল স্কুলৰ দ্বাদশ শ্ৰেণীত অধ্যয়ন কৰোঁ। আপোনালৈ মোৰ প্ৰশ্ন হৈছে যে মোৰ আইতা কবিতা এ মাখি যায় মোক সদায় আপোনাৰ পৰা শিকিবলৈ পৰামৰ্শ দিয়ে, যে আপুনি প্ৰতিটো অভিযোগ, বিৰোধীয়ে কৰা প্ৰতিটো সমালোচনাক এক টনিক আৰু সুযোগ হিচাপে কেনেদৰে গ্ৰহণ কৰি আহিছে। মোদীজী, আপুনি এয়া কিদৰে কৰে? অনুগ্ৰহ কৰি আমাক যুৱকসকলকো অনুপ্ৰাণিত কৰক, যাতে আমি জীৱনৰ প্ৰতিটো পৰীক্ষাত সফল হওঁ। ধন্যবাদ আকাশ। মাননীয় প্ৰধানমন্ত্ৰী মহাশয়, আপোনাৰ জীৱন কোটি কোটি যুৱক যুৱতীৰ বাবে অনুপ্ৰেৰণা হৈ আহিছে। মন্নত, অষ্টমী, কুমকুম আৰু আকাশে জীৱনত সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহত কেনেদৰে সফলতা অৰ্জন কৰিব পাৰি সেই বিষয়ে আপোনাৰ অনুভৱ জানিবলৈ বিচাৰিছে। মাননীয় প্ৰধানমন্ত্ৰী মহাশয়, অনুগ্ৰহ কৰি মাৰ্গদৰ্শন কৰক। আপোনালোকে পৰীক্ষা দিয়ে আৰু যেতিয়া আপোনালোকে ঘৰলৈ আহে আৰু পৰিয়াল বা বন্ধুবৰ্গৰ সৈতে বহেহি, নহয় জানো, যদি শিক্ষকৰ সৈতে আপোনালোকৰ ঘনিষ্ঠ সম্পৰ্ক থাকে, তেন্তে তেওঁলোকৰ কাষত কেতিয়াবা বহিবচোন। আৰু যদি কোনো প্ৰশ্নৰ উত্তৰ শুদ্ধ নহয়, তেন্তে আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া হ'ব যে প্ৰশ্নটো পাঠ্যক্ৰমৰ বাহিৰৰ আছিল। সেয়াই হয়, নহয়নে বাৰু? এইটোও পাঠ্যক্ৰমৰ বাহিৰৰ, কিন্তু আপোনালোকে কি ক'ব বিচাৰিছে মই অনুমান কৰিব পাৰিছোঁ। আপোনালোকে মোক সংযোজিত নকৰিলেহেঁতেন তেতিয়া হয়তো আপোনালোকে আপোনালোকৰ কথাবোৰ বেলেগ সুৰত ক'লেহেঁতেন। পিছে সম্ভৱতঃ আপোনালোকে জানে যে আপোনালোকৰ পৰিয়ালৰ লোকসকলেও কথাবোৰ শুনি আছে, সেইবাবে মুকলিকৈ কথাবোৰ কোৱাত বিপদ আছে। সেয়ে আপোনালোকে চতুৰতাৰে মুখ সামৰি লৈছে। চাওক, মই যিমান দূৰ সম্পৰ্কিত, মোৰ এটা বিশ্বাস আছে আৰু মোৰ বাবে এইটো এটা আৰ্টিকল অফ
ফেইথ তত্ত্ব মই বিশ্বাস কৰোঁ যে সমালোচনা হৈছে এক সমৃদ্ধ গণতন্ত্ৰৰ বাবে এক শুদ্ধি যজ্ঞ সমালোচনা হৈছে সমৃদ্ধ গণতন্ত্ৰৰ বাবে এক পূৰ্ব চৰ্ত আৰু সেয়ে আপোনালোকে নিশ্চয় দেখিছে যে প্ৰযুক্তিত অপেন চ'ৰ্চ অফ টেকনলজি আছে আপোনালোকে জানেই নহয় মুক্ত উৎস আছে সকলোৱে ইয়াত নিজৰ বস্তু থয় আৰু মুক্ত উৎস প্ৰযুক্তিৰ জৰিয়তে আমি এইটো কৰিছোঁ আমি ইয়াত আবদ্ধ হৈ আছোঁ হয়তো কিছু ত্ৰুটিও থাকিব পাৰে গতিকে মানুহে ইয়াৰ ভিতৰত তেওঁলোকৰ নিজা প্ৰযুক্তি অন্তৰ্ভুক্ত কৰে আৰু বহু লোকৰ প্ৰচেষ্টাৰে ই এক অতি সমৃদ্ধ ছফ্টৱেৰ হৈ উঠেগৈ এই মুক্ত উৎসটোক আজিকালি এটা অতি শক্তিশালী সঁজুলি বুলি গণ্য কৰা হয় একেদৰে কিছুমান কোম্পানীয়ে তেওঁলোকৰ সামগ্ৰীসমূহ বজাৰত উলিয়াই দিয়ে আৰু প্ৰত্যাহ্বান জনায় যে যিসকলে ইয়াৰ ত্ৰুটিবোৰ দেখুৱাই দিব তেওঁলোকক আমি পুৰস্কৃত কৰিম বাউণ্ড ছিষ্টেম ব্যৱস্থা গঢ়ি তুলিছে ইয়াৰ অৰ্থ হৈছে যিবোৰ ত্ৰুটি আছে সেয়া যদি আঁতৰ হোৱাটো সকলোৱে বিচাৰে তেন্তে এই ত্ৰুটিৰ পৰা পৰিত্ৰাণ পাবলৈ কোনোবাইটো পথ দেখুৱাব লাগিব নহয় জানো কেতিয়াবা চাওক কেতিয়াবা কি ঘটিব কোনে সমালোচনা কৰিব তেনেবোৰ কথাতে গোটেই বিষয়টো স্তিমিত হৈ পৰে ধৰি লওক আপোনালোকৰ বিদ্যালয়ত এক ফেঞ্চি ড্ৰেছ প্ৰতিযোগিতা আছে আৰু আপুনি অতি হেঁপাহেৰে এটা সুন্দৰ ফেঞ্চি ড্ৰেছ পিন্ধিবলৈ লৈছে আৰু আপোনাৰ মৰমৰ বন্ধু এজন অতি মৰমৰ বন্ধু যাৰ কথা আপুনি সদায় ভাল পায় তেওঁ যদি কয় এয়া তুমি কি পিন্ধিলা দেখি ভাল লগা নাই দেই যদি তেওঁৰ কথা আপোনাৰ ভাল নালাগে তেন্তে আপোনাৰ এক প্ৰতিক্ৰিয়া হ'ব আৰু এজন শিক্ষাৰ্থী আছে যাক আপুনি অলপ কমকৈ ভাল পায় তেওঁক দেখিলেই এক ধৰণৰ নেতিবাচক কম্পন অনুভৱ কৰে আপুনি তেওঁৰ কথাবোৰ একেবাৰে ভাল নাপায় তেওঁ যদি কয় এয়া কি পিন্ধি আহিছে চোৱা তুমি এনেকৈহে পিন্ধা নেকি তেন্তে আপোনাৰ আন এটা প্ৰতিক্ৰিয়া হ'ব নহয়নে বাৰু যদি আপোনাৰ নিজৰ কোনোবাই কয় তেন্তে আপুনি ইয়াক ইতিবাচক হিচাপে গ্ৰহণ কৰে কিন্তু আপুনি যাক ভাল নাপায় তেওঁ একেখিনি কথাকে ক'লেও আপুনি কিন্তু খং কৰি উঠে আপুনি ভাবে এয়াতো মোৰ পচন্দ এনেকুৱাই নহয়নে বাৰু কহতা হো পজিটিভ লেতে আলোচনা লেকিন যো আপক পচন্দ নাই ওই কে রাকিন আপক গুসা আত কন হতা মেরি মর্জি একেদৰে যদি আপুনি তেওঁলোকক অভ্যাসগতভাৱে সমালোচনা কৰি থাকে তেওঁলোকক এটা বাকচত ভৰাই ৰাখক ইয়াৰ বিষয়ে বেছিকৈ ভাবি নাথাকিব কিয়নো তেওঁলোকৰ উদ্দেশ্য আন কিবাহে এতিয়া ঘৰত আলোচনা হৈছে মই কিবা ভুল বুলি ভাবোঁ নেকি ঘৰত কোনো সমালোচনা নোহোৱাটো দুৰ্ভাগ্যৰ বিষয়হে মা দেউতাই সমালোচনা কৰিবলৈকো বহুত অধ্যয়ন কৰিব লাগে আপোনাক পৰ্যবেক্ষণ কৰিব লাগিব আপোনাৰ শিক্ষকসকলক লগ ধৰিব লাগিব আপোনাৰ বন্ধুবৰ্গৰ অভ্যাসবোৰ জানিব লাগে আপোনাৰ ৰুটিন বুজিব লাগে অনুসৰণ কৰিব লাগে আপোনাৰ মোবাইল ফোনটো কিমান সময় চলি আছে স্ক্ৰীণত কিমান সময় আছে সকলো অভিভাৱকে একো নোকোৱাকৈয়ে অতি নিবিড়ভাৱে পৰ্যবেক্ষণ কৰে কেতিয়াবা যেতিয়া আপুনি ভাল মেজাজত থাকে যেতিয়া আপুনি অকলশৰীয়া হয় তেওঁলোকে মৰমেৰে কয় হে বেটা শুনাচোন তোমাৰ ইমান ক্ষমতা আছে তোমাৰ শক্তি ইমান তুমি কিয় এনে কৰিছা তেতিয়া কথাবোৰে উচিত ঠাইত স্পৰ্শ কৰেগৈ তেনে আলোচনাবোৰ কামত আহে পিছে আজিকালি পিতৃ মাতৃৰ সময়েই নাই তেওঁলোকে সমালোচনা নকৰে
কাটমৰা কথাহে কয় আৰু আপোনালোকৰ যে খং উঠে সেয়া কাটমৰা কথাৰ বাবেহে উঠে যি নকৰক খাবলৈ বহুতে কিবা কিবি ক'ব কিবা খালেও ক'ব নাখালেও ক'ব এনেকুৱাই নহয়নে বাৰু চাব কিন্তু আজি ঘৰলৈ গৈ আপোনালোকৰ মা দেউতাই কিন্তু ঠিক কৈ দিব কাটমৰা কথাবোৰ কিন্তু সমালোচনা নহয় এতিয়া অভিভাৱকসকলৰ প্ৰতি মই আহ্বান জনাব বিচাৰিছোঁ যে অনুগ্ৰহ কৰি আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক কাটমৰা কথা নক'ব এনেধৰণৰ অভ্যাসৰ পাকচক্ৰৰ পৰা বাহিৰলৈ ওলাওক তেনে কৰি আপোনালোকে কিন্তু আপোনালোকৰ ল'ৰা ছোৱালীহঁতৰ জীৱন ভাল কৰিব নোৱাৰে মুখত এটা মনৰ ভিতৰত এটা তেওঁলোকে যদি কিবা ভাল এটা কৰিম বুলি ভাবি আছে তেওঁলোকৰ মনটো ভাল লাগি আছিল আৰু আপুনি ৰাতিপুৱাই কিবা কৰি দিলে চোৱা গাখীৰ ঠাণ্ডা হৈ গ'ল তুমি দেখোন গাখীৰ নাখালা আৰম্ভ কৰি দিলেই নহয় তুমিতো এনেকুৱাই বুলি অমুকে দেখোন এনেকুৱাহে কৰে গাখীৰ কেনেকৈ খায় বচ হৈ গ'ল নহয় তেওঁৰ মূৰ গৰম গোটেই দিনটো তেওঁৰ কাম বৰবাদ হৈ গ'ল নহয় আৰু সেইবাবে আমি সংসদত আপোনালোকে চাগৈ সংসদৰ অধিৱেশনত হোৱা আলোচনাবোৰ চাই নহয় জানো সংসদৰ টেলিভিশ্যনৰ বাবে কিছুমানে খুব সাজি কাচি আহে সংসদত বক্তৃতা দিয়াৰ বাবে পিছে সন্মুখত বহি থকা বিপক্ষৰ সদস্যসকলে আপোনাৰ চাইকলজি বাৰুকৈয়ে জানে তাৰ মাজেৰে কোনোবাই বহি বহি এনেকুৱা টিপ্পনী কৰে আৰু তেওঁ জানে যে আপুনি প্ৰতিক্ৰিয়া কৰিবই কৰিব আৰু আমাৰ সাংসদৰ এনে ৰিপিট আৰু আমাৰ সাংসদৰ এনে লাগিব যে এতিয়াতো তেওঁৰ টিপ্পনীটোহে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু সেইবাবে যিবোৰ কম বুলি সাজু হৈ আহিছিল সেইবোৰ পাহৰি যায় আৰু তেওঁ আনজনৰ টিপ্পনীৰ উত্তৰ দিয়াত লাগি যায় আৰু নিজৰে পুৰা ক্ষতি কৰি পেলায় আৰু যদি টিপ্পনীক হাঁহি স্ফূৰ্তিৰ খেল বুলি লৈ এখেল খেলি পিছৰ মুহূৰ্ততে নিজৰ প্ৰসংগলৈ উভতি যায় তেন্তে তেওঁ ফোকাছ এক্টিভিটিৰ সুফল লাভ কৰিব পাৰে আৰু সেয়ে আমি আমাৰ ফোকাছ এৰিব নালাগিব দ্বিতীয় কথাটো হৈছে চাওক আলোচনা কৰিবলৈ হ'লে বহুত পৰিশ্ৰম কৰাৰ প্ৰয়োজন হয় বহুত অধ্যয়ন কৰাৰ প্ৰয়োজন হয় সেই প্ৰসংগৰ বিশ্লেষণ কৰিবলগীয়া হয় তুলনাত্মক বিশ্লেষণৰ প্ৰয়োজন হয় অতীত বৰ্তমান ভৱিষ্যত খুচৰি চোৱাৰ প্ৰয়োজন হয় বহুত পৰিশ্ৰম কৰিবলগীয়া হয় তাৰপিছতহে আলোচনা কৰিব পৰা যায়গৈ আৰু সেইবাবে আজিকালি পিছে শ্বৰ্টকাটৰ জামানা সৰহসংখ্যক লোকেই অভিযোগ কৰে অভিযোগ আৰু আলোচনাৰ মাজত বহুত ডাঙৰ গড় খাৱৈ থাকে আমি অভিযোগক আলোচনা বুলি গ্ৰহণ নকৰোঁ আলোচনাটো হৈছে এক প্ৰকাৰৰ পুষ্টিতত্ত্ব যিয়ে সমৃদ্ধ কৰে আৰোপ হৈছে অভিযোগ কৰাসকলক আমি গম্ভীৰতাৰে লোৱাৰ প্ৰয়োজন নাথাকে সময় নষ্ট কৰাৰ কোনো প্ৰয়োজন নাথাকে কিন্তু আলোচনাক কেতিয়াও লঘুকৈ ল'ব নালাগে আলোচনাক সদায় মূল্যৱান বুলি গ্ৰহণ কৰা উচিত সেয়া আমাৰ জীৱন গঢ়াৰ বাবে বহুত কামত আহে আৰু যদি আমি নিজে ভাল আমি যদি প্ৰামাণিক সত্যনিষ্ঠতাৰে কাম কৰি আহিছোঁ সমাজৰ বাবে কাম কৰি আহিছোঁ নিশ্চিত উদ্দেশ্যলৈ কাম কৰিছোঁ তেন্তে অভিযোগক একেবাৰেই পৰুৱা নকৰিব বন্ধুসকল মই ভাবোঁ ই আপোনালোকৰ বাবে এক ডাঙৰ শক্তি হৈ উঠিব বহুত বহুত ধন্যবাদ